কৈছিলো এদিন তোমাৰ কবিতাকেই আওৰাম, কোমল শব্দৰ সাগৰতেই সাঁতুৰি নাদৰি কটাম। কবিতা মোৰ বিশ্বস্ত বন্ধু, হওকে বা নহকেই আপোন, তথাপি তাতেই জোৰ লৈ ক্ষণিক আপোনতাৰ গীতকেই গাম। পিছে সহজ নহয়চোন ভবাৰ দৰে, মোৰ আভজা জিভাত স্থিত নলয় তোমাৰ মনোহাৰিণী শব্দ সম্ভাৰ। জুকিয়াই চাই চাই ভাগৰ, এধানি মৌচুপীও মধুৰ নহয় কবিতাৰ সুৰৰ লহৰ। লাজতে মুচকত যাওঁ, কথা দি ৰাখিব নোৱাৰা বেদনাতে অ'ত ত'ত মুখ লুকুৱাওঁ। হলো আনা তোমাৰ শব্দৰ সমাহাৰ, কোমলতাৰ সলনি বহাই যোৱা কিছু অমূলক কঠিন শব্দৰ সাগৰ। কি জানিবা পতাত পিহাৰ দৰেই টুকুৰিয়াই যাব পাৰো ৰুক্ষতাৰে, গঢ় দিব পাৰো কবিতা নামৰ অকবিতাৰে। তুমি সুখী নহলেও মইতো হম, আপোন কবিৰ কবিতাত অকণি জাহ যাম। আবৃত্তি নহলেও কহিয়াম পাঠ কৰাৰ এধানি সুনাম, অথবা কেলেই হোৱাৰ বদনাম। মনেৰেতো সন্তুষ্টি কহিয়াম।